নমস্কাৰ মই মৃদুস্মিতা আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো অন্য এটা মেকআপ ভিডিঅলৈ কেবাদিনো হল ভিডিঅ দিয়াই নাই একদম পূজা সুজা চাই বহুত দিনৰ মূৰত আকৌ আপোনালোকলৈ এটা ধুনীয়া মেকআপ ভিডিঅ আগবঢ়াইছো আশা কৰো ভিডিঅটো আপোনালোকে ভাল পাব মই আজি এটো আই মেকআপ কৰিছো লগতে মুখৰ মেকআপ খিনি আপোনালোকে কেনেকৈ কৰিছো শিকিব পাৰিব সেইকাৰণে ভিডিঅটো একেবাৰে শেষলৈকে চাব সকলো বিলাক ধুনিয়াকে গম পাব আৰু আহি আছে দিৱালী সেইকাৰণে মই এটো মেকআপ লুক আপোনালোকলৈ আগবঢ়ালো আপোনালোকে দিৱালীটো এটো মেকআপ কৰিব পাৰিব আৰু যি কোনো ফেষ্টিভত এটো কৰিব পাৰিব পাৰ্টিত কৰিব পাৰিব আৰু এটা সিম্পল মেকআপ লুক সেইকাৰণে আপোনালোকে জতে ততে এটো কৰি যাব পাৰিব আৰু মেকআপটো শিকিবলৈ হলে আপোনালোকে ভিডিঅটো চাব আৰু এতিয়া বহুত বেছি কথা পাতি নাথাকো ভিডিঅটোলৈ আগবাঢ়ো তাৰ আগতে আপোনালোকলৈ যাচিছো দিৱালীৰ বহুত শুভেচ্ছা বহুত মৰম আৰু এতিয়া বলক ভিডিঅটোলৈ আগবাঢ়ো ফাৰ্স্ট আমি হদায় ময়শ্চাৰাইজাৰ ইউজ কৰিব লাগিব মেকআপ কৰাৰ আগতে আৰু সেইকাৰণে মই এতিয়া ময়শ্চাৰাইজাৰ ইউজ কৰিম আপোনালোকে নিজৰ স্কিন অনুযায়ী আপোনালোকে ময়শ্চাৰাইজাৰ লগাব মই এটোৱে লগাই আছো জেল ময়শ্চাৰাইজাৰ আসলতে অইলি স্কিনত জেল ময়শ্চাৰাইজাৰটো ভাল হয় যদি আপোনাৰ স্কিনটো অইলি এটো ব্যৱহাৰ কৰিব পাৰিব যদি হে ড্ৰাই তেতিয়া হলে আপোনালোকে অকনমান ঠিক টাইপৰ ময়শ্চাৰাইজাৰ ইউজ কৰিব এতিয়া মই ধুনিয়াকে ময়শ্চাৰাইজাৰ ইউজ কৰি ললো আৰু এটা কথা আপোনালোকৰ যদি বহুত বেছি অইলি স্কিন হয় যদি কিবা ঘহাৰ লগে ঘামি যায় বা মেকআপ কৰিবই নোৱাৰে তেতিয়া হলে আপোনালোকে ময়শ্চাৰাইজাৰৰ আগতে মুখখন ধুনিয়াকে ধুই আহি পেলাইনি টোনাৰ ইউজ কৰিব আৰু যদি হে টোনাৰ নাথাকে তেতিয়া হলে কি কৰিব অকনমান কটন লব বা ৰুমাল লব তাতে আইস কিউব দিব আৰু আইস কিউব খিনি ৰুমালেৰে এনেকে বান্ধি পেলাইনি মুখত ধুনিয়াকে লগাব পাৰিব তেতিয়া আপোনালোকৰ স্কিনৰ পৰা অইল খিনি ৰিমুভ হ'ব ময়শ্চাৰাইজাৰৰ পিছতে আমি সদায় কি কৰো সান এক্সপাৰ্ট লগাও সেইকাৰণে সান এক্সপাৰ্ট লগাই লওঁ ইয়াৰ পাছতে আমি ইউজ কৰিম প্ৰাইমাৰে আমাৰ স্কিনত কি কৰে আমি যেতিয়া মেকআপ কৰো তেতিয়া সেই মেকআপ খিনি যাতে স্কিনৰ এই সৰু যিবিলাক ছিদ্ৰ থাকে তাৰ ভিতৰেদি যাতে গৈ পালাইনি মুখৰ স্কিনটো বেয়া নকৰে তাৰ বাবে প্ৰাইমাৰে মেকআপ কৰাৰ আগতে ইয়াত এটা মানে লেয়াৰৰ সৃষ্টি কৰে যাৰ দ্বাৰা আমাৰ স্কিনত মেকআপ খিনি ডাইৰেক্ট সোমাই নাযায় আৰু মেকআপটো বহুত স্মুথ হয় লগতে স্কিনখন প্ৰটেক্ট কৰে সেইকাৰণে আপোনালোকে ফাউন্ডেশন লগোৱাৰ আগতে সদায় প্ৰাইমাৰ ইউজ কৰিবই বহুতে আসলতে হুধে যে এলোভেৰা জেল দি প্লেনি প্ৰাইমাৰ কৰিব পৰা যাব নে নাযায় এলোভেৰা দি প্লেনি প্ৰাইমাৰ কৰিব পৰা যাব যদিহে আপুনি বিবি ক্ৰীম ইউজ কৰে কিন্তু এনেকুৱা ধৰণৰ ফাউন্ডেশন বিলাকত বহুত বেছি কেমিকেল থাকে যাৰ দ্বাৰা এলোভেৰা জেলটো ইমান এটা প্ৰটেকচন দিব নোৱাৰে সেইকাৰণে প্ৰাইমাৰ ল'ব পাৰিব মই এটো প্ৰাইমাৰ ইউজ কৰিছো আৰু এটো অনা বহুত দিন হ'ল কিন্তু এতিয়ালৈকে এদাই হোৱাই নাই বহুত বেছি ইউজ কৰিবলৈ নহয় যেহেতু খুব কম প্ৰডাক্ট লাগে দেখিছেনে সেইকাৰণে এটা প্ৰাইমাৰে বহুত দিন গুছি যাব আৰু এটো দেখিছেনে একদম পুৰা সিলিকন আছে ইয়াতে আৰু আপোনালোকৰ স্কিনত যদি সৰু যে গুটি উঠে পোৰ্স বুলি কয় হেতু থাকিলে তাৰ ভিতৰেদি মেকআপ খিনি আমাৰ স্কিনত সোমাই যাব সেই কাৰণে তেনেকুৱা থাকিলে তাত অলপমান বেছিকে প্ৰাইমাৰ ইউজ কৰিব আৰু গুটি মুখখনতে অকনমান এনেকে লগাই ল'ব তেতিয়া স্কিনখন আমাৰ ভালে থাকিব মেকআপৰ দ্বাৰা ইমান হাৰ্ম নহব আৰু বহুত এটা স্মুথ ফিনিশ দিয়ে যাৰ দ্বাৰা আমাৰ মেকআপটো বহুত বেছি ধুনিয়া হয় ভালদৰে ব্লেন্ড হয় সেইকাৰণে আমি মেকআপটো কৰাৰ আগতে প্ৰাইমাৰ ইউজ কৰিব লাগে ইয়াৰ পাছতে মই ফাউন্ডেশনৰ বাবে এটোৱে ইউজ কৰি আছো ফিটমি 220 শেড হয় মোৰ ভাগৰ আপোনালোকৰ নিজৰ স্কিন টোন অনুযায়ী বেলেগ শেড লগাব আৰু অলপমান মই মুখতে ডট কে দিলম এতিয়া মই ব্লেন্ড কৰিম এটো ব্লেন্ডাৰে দি আপোনালোকে ব্ৰাশেও কৰিব পাৰিব এনেকে ডেপ কৰিব লাগিব তেতিয়া ভালদৰে ব্লেন্ড হ'ব আসলতে কেতিয়াও এনেকে জোৰছে মোহাৰি নিদিব দেখিছেনে আপোনালোকে ডিফাৰেন্সটো নিজে ধৰিব পাৰিছে এফালে ফাউন্ডেশন লগাইছো আৰু ধুনিয়াকে ব্লেন্ড কৰিছো ব্লেন্ডটো দেখিছেনে কিমান ধুনিয়া হৈছে কটো বেছিকে লাগি থকা নাই কমিও থকা নাই আৰু কিমান ধুনিয়া এটা মোৰ নিজৰ স্কিনৰ নিচিনাই লাগিছে আৰু এফালে ফাউন্ডেশন ব্লেন্ড কৰা নাই আৰু দেখিছেনে মোৰ স্কিন এটো অৰিজিনালি কিন্তু ইয়াত ফাউন্ডেশন লগাৰ পাছত কিমান ধুনিয়া লাগিছে আৰু ইয়াৰ পাছতে মই কৰিব লাগিব এইখিনি গুটেখিনি সেট কৰিব লাগিব কাৰণ
এটো এটা ক্রিমি প্রোডাক্ট নহয় জানো ক্রিমি প্রোডাক্টটো সেট কৰিবলে আমি কি কৰিম পাউডাৰ ইউজ কৰিম আৰু পাউডাৰটো মই কম্পেক্ট ইউজ কৰিছো আপোনালোকে যিকোনো পাউডাৰ ইউজ কৰিব পাৰিব বানানা পাউডাৰ আছে লুজ পাউডাৰো আছে বানানা পাউডাৰটো অলপমান বেছি ইয়েলো হয় হেকাৰণে হেতু ইউজ কৰাটো মই ইমান ভাল নাপাওঁ কিন্তু লুজ পাউডাৰটো আপোনালোকে ইউজ কৰিব পাৰিব আৰু কম্পেক্টটোৱে কি কৰিব অলপমান বেছি কভাৰেজ দিব মই এটো ইউজ কৰিছো আৰু কম্পেক্টটো বহুত কেটা সেট পোৱা যায় হেকাৰণে আপোনালোকে নিজৰ স্কিন টোনৰ লগত মিলাই প্লেনি কম্পেক্ট আনিব ফাউন্ডেশনটো একেবাৰে আপোনাৰ স্কিন টোনৰ লগত মিলাই আনিব লাগিব কিন্তু কম্পেক্টটো আপোনাৰ স্কিন টোনতকে দুই সেট বা এক সেট অকনমান লাইট আনিলেও হ'ব মোৰ স্কিন টোনটো ইয়াত যেহেতু ফাউন্ডেশনটো মই 220 ইউজ কৰিছো কিন্তু এটো হৈছে একদম আইভৰি হয় এটো আইভৰি নেচাৰেল আইভৰি মানে এটো বহুত বেছি ফেয়াৰ স্কিনত ইউজ কৰিব পাৰিব ইয়াতকে বেছি ফেয়াৰ আৰু পোৱা না যায় এটোই সবতছে বেছি বগা আৰু ইয়াতকে ডাৰ্ক সেটো আহে ডাৰ্ক সেট মানে ইয়াতকে অকনমান ৰংটো তললে মানে কোলা হৈ আহি থাকে তেনেকে আপোনালোকৰ নিজৰ স্কিনটো অনুযায়ী লগাব পাৰিব ফাউন্ডেশন লগালো কম্পেক্ট লগালো ইয়াৰ পাছতে ব্লাছাৰ কন্ট্ৰোল এবোৰ সকলোবিলাক কৰিব লাগিব তাৰ আগতে মই আইব্ৰোখিনি অকনমান ঠিক কৰি লওঁ মই এই পেন্সিলডালে কৰো আপোনালোকে যদি পেন্সিলডাল নাই আপোনালোকৰ ওচৰত তেতিয়া হলে আপোনালোকে আই শ্যাডো ব্ৰাউন কালাৰটো ল'ব পাৰিব আৰু যত গেপ আছে তেনেকুৱা বিলাকতে ইউজ কৰিব ডাৰ্ক ব্ৰাউনটো ইউজ কৰিব ব্ল্যাক নকৰিব মই ইয়াৰ পৰা ব্ৰাউন কালাৰটো লৈ লৈছো আৰু বহুত বেছি ডাৰ্ক কালাৰ দিও কৰিব নালাগে বহুত বেছি লাইট কালাৰ দিও কৰিব নালাগে আসলে আপোনাৰ স্কিন টোনৰ পৰা দুই সেট ডাৰ্ক হে ইউজ কৰিব লাগে কন্ট্ৰোল মানে কি আমাৰ স্কিনত সদায় এটা নেচাৰেলি এনেকে এটা মানে সা থাকি ইয়াতে এটা শেপ নিচিনা দেখায় হেতু সাটো থাকে কিন্তু আমাৰ মেকআপ যেতিয়া কৰি দিও যেতিয়া আমি বহুত বেছি ফাউন্ডেশন বা গুটেখিনি প্ৰডাক্ট লগাই দিও তেতিয়া হলে আমাৰ এটো নাইকিয়া হৈ যায় কাৰণ মেকআপে হেখিনি গুটেখিনি এটা একদম একেটাই মানে টোন দিয়ে মেকআপৰ দ্বাৰা আমি এটাই স্কিন পাও হেকাৰণে আমাৰ তাৰ পৰা হেখিনি গুটেখিনি আঁতৰি যায় হেকাৰণে আমি আকৌ হেখিনি নেচাৰেলি যিখিনি থাকে আকৌ মেকআপৰ দ্বাৰা আমি হেখিনিয়ে কৰিবলৈ যাও হেকাৰণে আমাৰ ইয়াতে যোনটো সা থাকে হেতু আমাৰ স্কিনতকে দুই সেট হে ডাৰ্ক থাকে হেকাৰণে আমি ইয়াতকে বহুত বেছি ডাৰ্ক কালাৰ এটা দি দিলে তো একদম বেয়া দেখাব হেকাৰণে যিমান নেচাৰেলি কৰা যায় মেকআপ বিলাক হিমানে ভাল লাগে আৰু মোৰ এই আই শ্যাডো যোনটো কালাৰ লৈছো হেতু মোতকে দুই সেট হে ডাৰ্ক হয় হেকাৰণে আসলে মই হেতুৱে ইউজ কৰো আৰু আমি কোট ইউজ কৰিম আমাৰ যোনটো কান আছে ন আমাৰ কানৰ এই একদম প্ৰথমৰ এই ডখৰ পৰা এনেকে বেকাকে আহি আমাৰ চকুৰ হেখতহে আমি কন্ট্ৰোল কৰিম ইয়ালৈকে কন্ট্ৰোল নকৰিব বহুতে কৰা দেখিছো মই কিন্তু ভাল নালাগে ন হেকাৰণে ইফালেলৈকে নকৰিব চকু একেবাৰে হেখলৈকে কৰিব ইয়াতে হেক কৰিব ইয়াৰ পৰা ব্লেন্ড কৰিম আকৌ আমি ওপৰমুৱাকে কৰিম ব্লেন্ড কৰ পৰা কৰিম কানৰ এই ডখৰ পৰা কৰিম এনেকে চকুৰ এই ডখৰলৈকে কৰিম আৰু ব্লেন্ডটো কৰিম ওপৰমুৱাকে দেখিছেনে কিমান ধুনীয়াকৈ এটা শেপ ওলাইছে আৰু বহুত বেছি ডাৰ্ক নাই হোৱা এটা ধুনীয়া এটা শ্যাডো আহি গৈছে ইয়াতে সেই শ্যাডোটো ক্ৰিয়েট কৰিব লাগে আমি কন্ট্ৰোল কৰো আৰু ইয়াতে কৰিব পাৰিব আৰু যিসকলৰ কপালখন অকনমান ডাঙৰ তেনেকে ইয়াতে এনেকে সাইডত কৰি দিব পাৰিব আৰু ব্ৰাশ কি ইউজ কৰিব লাগে কোড কেনেকে ব্ৰাশ ইউজ কৰিব লাগে তাৰ এটা ধুনীয়া ভিডিও মই আগতে দি থৈছো বহুত দিনতে আপোনালোকে হেতু চাব পাৰিব এতিয়া মই এনেকে কৈ গলে ভিডিওটো বহুত দীঘল হ'ব এই কাৰণে নকওঁ এতিয়া ব্লাছাৰ কৰিম ব্লাছাৰ কৰিবৰ কাৰণে মই এটো দেখিছেনে ব্লাছাৰটো লৈছো কালাৰটো বহুত বেছি ধুনীয়া আৰু আপোনাৰ স্কিন টোনৰ লগত মিলাই আসলতে সদায় ব্লাছাৰ কৰিব লাগে বহুত বেছি যদি আপোনাৰ স্কিনটো ডাৰ্ক কালাৰ হয় তেতিয়া হলে আপুনি হিমান বেছি ডাৰ্ক লব লাগিব ব্লাছাৰ যিমানে আপোনাৰ স্কিনটো লাইট হয় হিমানে আপুনি লাইট ব্লাছাৰ লগাব লাগিব ব্লাছাৰো আমি কোট কৰিম ইয়াতে কন্ট্ৰোল কৰিছিলো কন্ট্ৰোলৰ ওপৰত কৰিম আৰু ভালদৰে ব্লেন্ড কৰি দিম দুয়োটা সেই কাৰণে ইয়াতে ব্লাছাৰ লগাব লাগিব আৰু ব্লাছাৰ ইয়াতে গুলকে নহয় ওপৰমুৱাকে কৰিম এনেকে ওপৰমুৱাকে কৰিম
খালি আমি ব্লাছাৰটো আমাৰ এইডোখৰ পৰা কৰিব পাৰিম চকুৰ মণিটোৰ পৰা কৰিব পাৰিম বহুত বেছি মানলৈকে নিব নালাগে ইয়াৰ পৰা কৰিব পাৰিম চকুৰ মণিটোৰ দেখিছেনে কিমান ধুনীয়া লাগিছে হৈ গ'ল তাৰ পাছতে আমি কৰিম হাইলাইটাৰ আজি গোটেই মুখৰ মেকআপখিনি কৰিহে আই মেকআপটোলৈ ষ্টাৰ্ট কৰিম সেইকাৰণে গোটেইখিনি কৰি লৈছোঁ ইয়াৰ পাছত আমি হাইলাইটাৰ কৰিব লাগিব হাইলাইটাৰ মই এইটো ইউজ কৰিছোঁ সুইচ বিউটিৰ আৰু ইয়াৰ পৰা মই এটুকে লৈছোঁ আৰু হাইলাইটাৰ কৰিম আমাৰ য'ত আমি ব্লাছাৰ কৰিলোঁ তাৰ ওপৰত য'ত আচলতে আমাৰ মুখৰ হাই পইণ্ট মানে যিবিলাক হাইলাইট হৈ থাকে যিবোৰত অকণমান পোহৰ পৰি থাকে জিলিকি উঠে মানে পোহৰ পৰিলে আমি তাতে হাইলাইটাৰ ইউজ কৰিম হৈ গ'ল মুখৰ মেকআপ একদম কমপ্লিট হৈ গ'ল তাৰ পাছত আমি আগবাঢ়িম আই মেকআপটোৰ কাৰণে আই মেকআপটো কৰিবলৈ আমি ফাৰ্ষ্টতে আমাৰ ক্ৰিজত আমি আচলতে এটা কালাৰ ব্লেন্ড কৰিব লাগিব যেটো কালাৰ বহুত বেছি ডাৰ্ক নহয় আৰু সিমাৰিও নহয় মেট আমি ব্যৱহাৰ কৰিব লাগিব লগতে অকণমান পাতল আমাৰ স্কিন টোনৰ লগত মিলি থকা এটা কালাৰ আমি ইয়াতে এপ্লাই কৰিব লাগিব আৰু হেতু মই সদায় ব্ৰাউনে ইউজ কৰো এই ব্ৰাউন যোনটো পাতল যোনটো মই কন্ট্ৰোলৰ কাৰণে ব্যৱহাৰ কৰিছিলো হেতু কৰিম আৰু আই মেকআপটো সদায় এনেকৈ ডেপ ডেপ কৰি ল'ব নতো কোনোবা এডোখৰত ডাঠ কোনোবা এডোখৰত পাতল হৈ থাকিব আৰু হেতু আমি ব্যৱহাৰ কৰিম ব্ৰাছডাল আমি ল'ম এফালৰ পৰা আৰু অকণমান আজি ধুনীয়াকৈ দেখুৱাম ওচৰৰ পৰা আৰু ইয়াতে আমি এপ্লাই কৰিম আমাৰ ক্ৰিজত ক্ৰিজ মানে আমি চকুৰ যোনটো চকুৰ পটা আমি যোনটো মেলি দিলে আমাৰ ইয়াতে এটা ভাঁজ হয় হেতু আমাৰ ক্ৰিজ সেই ক্ৰিজতে আমি এইটো কালাৰ ব্যৱহাৰ কৰিম আৰু হেতু কৰিম আমি এনেকৈ এফালৰ পৰা লাহে লাহে ধুনীয়াকৈ ব্লেন্ড কৰিম আৰু মেকআপত সদায় ব্লেন্ডটোৱে মেইন কথা যিমানে ধুনীয়াকৈ ব্লেন্ড কৰিব পৰা যায় আচলতে মেকআপটো সিমানেই ধুনীয়া লাগে সেইকাৰণে ব্লেন্ড কৰিব লাগে আৰু অকণমান সময় লৈ পেলাই মেকআপবিলাক কৰিব লাগে মই বাৰু কোনো প্ৰফেচনেল মেকআপ আৰ্টিষ্ট নহয় যিমানখিনি নিজে কৰোঁ সিমানখিনি আপোনালোকক দেখাবলৈ ট্ৰাই কৰোঁ আৰু যিমানখিনি মানে নিজে কৰি ভাল পাওঁ সেইখিনিকে দেখাওঁ কতো শিকাও নাই কতো কৰাও নাই সদায় নিজকে সজাই থাকো আৰু বেলেগকো কৰা নাই বাৰু নিজে হাজি থাকো খুব বেছি ভাল পাওঁ নিজে হাজি কাছে সেইকাৰণে আপোনালোকৰ লগতো শেয়াৰ কৰোঁ মোৰ নিচিনাটো বহুত আছে ন নিজকে যোনে সজাই ভাল পায় আৰু কৰবাত যাওঁতে আচলতে নিজে অকমান হাজি কাছে যাবলৈ মন যায় তেতিয়া নিজে মেকআপ কৰিলে সুবিধা হয় জানিলে সেইকাৰণে আপোনালোকক শিকাইছো মই যিমানখিনি জানো মই সিমানখিনি শিকাইছো আশা কৰোঁ আপোনালোকে ভাল পায় আৰু ভাল পায় কাৰণে হয়তো ইমান মৰম দিছে ইমান মৰম পাইছো আপোনালোকৰ পৰা এতিয়া দেখিছেনে আপোনালোকে অকণমান ডিফাৰেন্স দেখিছে আগতকে আমি ডাৰ্ক ব্ৰাউনটো লম ইয়াৰ পাছতে এইটো ডাৰ্ক ব্ৰাউনটো লৈছো একেডাল ব্ৰাছেই লৈছো আৰু হেডাল আমি এপ্লাই কৰিম অকণমান এফালৰ পৰা লাষ্টৰ পৰা কৰিছো ব্ৰাউন কৰি আধালৈকে কৰিছো মই অকল আধালৈকে ব্লেন্ড কৰিছো দেখিছেনে অলপমান ডাৰ্ক আৰু এফালে পাতল ইয়াৰ পাছতে মই গ্লিটাৰ ইউজ কৰিম গ্লিটাৰ মই ইউজ কৰিম এই য'ত আমাৰ আইলিডত কালাৰ লগোৱা নাই বগা বগা হৈ আছে তাতে মই গ্লিটাৰ অকণমান মানে গ্লিটাৰ মানে সিমাৰি আইশ্যাডোটো ব্যৱহাৰ কৰিম আৰু সিমাৰি আইশ্যাডোটো ব্যৱহাৰ কৰিম মই ইয়ালৈকে কৰিম একেবাৰে ইয়ালৈকে নকৰো একদম সমানকে চালে চকুৰ মণিটো য'ত থাকে তলৈলৈকেহে আমি সিমাৰিটো ইউজ কৰিম সিমাৰিটো ইউজ কৰিম আজি মই এইটো কালাৰ এইটো কৰিম দেখিছেনে মই আধালৈকেহে এপ্লাই কৰিছো আৰু মোৰ য'ত
ক্ৰিজ লাইনডাল আছে মই তললৈকে এপ্লাই কৰিছোঁ আপোনালোকে আপোনালোকৰ ক্ৰিজ লাইনলৈকে এপ্লাই কৰিব ইয়াৰ ওপৰত যদি লাগি থাকে ভাল নালাগিব নিজেও হয়তো ধৰিব পাৰিব ইয়াৰ যদি ওপৰত মই লগাই দিওঁ দেখিবলৈ বেয়া লাগিব সেইকাৰণে এফালে লগাই লৈছোঁ হৈ গ'ল এতিয়া মই কাজল লগাম যিকোনো কাজল আপোনালোকে লগাব পাৰিব চাব যাতে ৱাটাৰপ্ৰুফ হয় নহলে বিওপি যাব কাজল লগালো হৈ গ'ল আৰু অকনমান ইয়াতে মই এপ্লাই কৰিম ব্ৰাউন কালাৰটো এটো অকনমান ব্ৰাউনটো লৈ লৈছো ব্ৰাউনটো লৈ মই য'ত কাজল লগাইছিলো তাৰ তলতে এনেকৈ অলপমান স্মাটচ কৰি দিম ইয়াৰ পাছতে আইলাইনাৰ লগাই ল'ম আইলাইনাৰ লগালো আৰু এতিয়া লগাম মাস্কাৰা আৰু লিপষ্টিক লগাবলৈ বাকি আছে লিপষ্টিক মই পিন্ধিছো ব্লু কালাৰৰ এটা কুৰ্তি আপোনালোকৰ মনৰ পছন্দৰ লিপষ্টিক লগাব পাৰিব কিন্তু মই সদায় বহুত দিনৰ পৰা নিউটে লগাই আছো এইকাৰণে আসলতে আজি অকনমান এটা ডিফাৰেন্ট কৰিম বুলি ভাবিছো ইমান দিন নিউট লগাই আছো আৰু আজি মই পিন্ধিছো ব্লু কালাৰ এটা কুৰ্তি আৰু ব্লু কালাৰৰ কাপোৰৰ লগত সদায় পিংক ভাল লাগে লিপষ্টিক সেইকাৰণে মই এটোকে লওঁ পিংকটো হেয়াৰ ষ্টাইলটো নেদেখাও ভিডিওটো ইতিমধ্যে বহুত দীঘল হৈ গৈছে সেইকাৰণে হেয়াৰ ষ্টাইলটো নেদেখাও আপোনালোকক মই অফ কেমেৰাতে হেয়াৰ ষ্টাইলটো কৰি লওঁ সিম্পলকে চুলিকেইডাল অকনমান পিছলে নি ক্লিপ লগাই দিছো আৰু ফুলি পিন্ধি লওঁ ফুলি এযোৰ পিন্ধিছো ব্লু কালাৰৰ কুৰ্তিটোৰ লগত মিলাই ব্লুৱে পিন্ধিছো আৰু ফুট এটা ল'বলৈ আছে সেইটো লৈ লওঁ আৰু এটো মোৰ ফাইনেল মেকআপ লুক যদি আপোনালোকৰ ভাল লাগিলে তেতিয়া হলে এটা লাইক নকৰাকে নাথাকিব আৰু ধুনীয়া ভিডিওবিলাক পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাগিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব লাগিব তেতিয়া মই ভিডিও দিয়াৰ লগে লগে আপোনালোকলৈ নটিফিকেশন যাব আৰু আপোনালোকে ভিডিওটো চাবলৈ পাব সেইকাৰণে আপোনালোকে সাবস্ক্ৰাইব কৰি ৰাখক আৰু যদি ভাল পালে এটা লাইক একদম নকৰাকে নাথাকিব আপোনালোকে এটো মেকআপ তেতিয়াই কৰিব পাৰিব মই দিৱালী আহি আছে বাবে আপোনালোকলৈ এটা ধুনীয়া মেকআপ লুক আগবঢ়ালো হেতু যদি ভাল পায় এটো কৰি চাব পাৰে আৰু কোবাত পাৰ্টি হওক বিয়া হওক আপোনালোকে এটো মেকআপ কৰি চাব পাৰিব আৰু হিমানে যদি ভিডিওটো ভাল পালে আপোনালোকে লাইক কৰিব আৰু লগতে কমেন্টত জনাব কেনেকুৱা পালে আৰু আজিলৈ আহিছো ধন্যবাদ আপোনালোকলৈ বহুত মৰম